গুড মর্নিং আপনালোক সকলকে স্বাগতম জানাইছো মোর নতুন এটা ভিডিওলে। আর মোর ভিডিও আপনালোকে গম পাইছে বহুত বেশি দিন হৈ গল ভিডিও সিডিও নিদিয়া। আসলে ভিডিও করিব পড়া নাছিলো কারণ বেটার লগতো লাগি থাকিব লগা হয়, আকৌ ঘর ইটো ইটো কাম তেনেকে গুছি যায়গে। এতিয়া রাতিপুৱা শুই উঠি চাহৰ লগত ভাবিলো রুটি খাওঁ আজি, সেইটো কারণে এইফালে বনাই লৈছো রুটি। আর এইফালে আমার বেটা রুটি বেলিছে, চা বেটা উগা বেলিছা টুনটুনকে বেলি দিয়া, টুনটুনকে বেলি দিয়া। অ বাবা মোৰ ৰুটি বেলি থকা টাইমত ই মানে বাৰে বাৰে একদম টানি আছে, সি ৰুটি তাক বেলিব লাগে। তাৰপিছতে হটকেছটো ৰুটিবিলাক থৈছোঁ, সেইদিনা এটা হটকেছ চটকেছ লৈ পলাই গ'ল, সেইকাৰণে এইফালে ৰুটি টিফিন এটাতে থৈ ল'ব লগা হৈছে। আৰু আজি ৰুটিৰ লগত এফালে মই কণী এটা আমলেট কৰি ল'লোঁ, আচাৰ আৰু লগতে একদম লৈ লৈছোঁ পুৰা জ্বলা চাটনি। সেইবিলাক জ্বলা চলা খাই ৰাতিপুৱাতে পেটটো কি হয় পিছত দেখা যাব, কিন্তু মুখৰ জুতিটো মেইন ন খাই লওঁ আৰু আজি এনেকৈ। এতিয়া প্ৰায় আয়ু এটা ডেৰটামান বাজি গ'ল, বজাৰফালে ওলাইছোঁ। বজাৰফালে আচলতে বেটাৰ একদম চুলি কাটিবলগীয়া হৈ আছে, বহুত বেছি দীঘল হৈ আছে, নাই হোৱা চুলি খিচি খিচি কৰি দিব লাগিব। বেটাৰহে নি চাওঁ চুলি কাটিব দিয়ে নে নিদিয়ে, আনকালেতো ঘৰলৈ গ'লে ঘৰতে কাটি অহা হয়, কিন্তু ঘৰলৈ এতিয়া বহুত দিন যিহেতু যোৱা হোৱা নাই সেইটো কাৰণে কাটিব পৰা নাই। এতিয়া নি চাওঁ ই যদি চুলি কাটিব দিয়ে কাটি আহিম, আৰু লগতে মোৰখিনিও কাটিম বুলি ভাবিছোঁ অকণমান, আৰু বেছি দীঘল নহয়, বেছিকৈ নহয় মানে গোটেই ফাটিছে বেয়া হৈছে এনেকুৱা, সেইটো কাৰণে ভাবিছোঁ মোৰখিনি অকণমান কাটি ল'ম বুলি। চাওঁ বেটাই যদি আমনি নকৰে কৰিব পাৰি বাৰু। গৈ আছোঁ আৰু এতিয়া ওলাই মেলি বেটাইহে কি খেল দেখাই দেখাব। ঘৰতো দাদাৰ ওচৰত যেতিয়া কাটোঁ তেতিয়া মানে একদম বহুত দিগদাৰ একো বোলে ভণ্টিয়ে ধৰি থাকে কোচত, নহ'লে মই লৈ থাকোঁ। তাৰপিছতে দোকানৰ হাতত দুটা মোবাইল দি থ'ব লাগিব, পুৰা মানে এবাৰ এনেকুৱা কয় এবাৰ সেনেকুৱা কয়, বহুত মানে ইয়াক বহুত ডেইলিকে কাটিবলগীয়া হয় খেল লগাই লগে। এতিয়া ইয়াতহে কি কৰে একো গমেই পোৱা নাই, তাত গৈ পেলাইহে কি কৰে কৰিবগে। আৰু ইউটিউবত আকৌ ডেঞ্জাৰ, এতিয়া মই ঘপকেনে ড্ৰাইভিং ছিটত বহি থকাই দেখাই পাবলৈ হৈছিলোঁ, সেনেকৈ মানে ৰেষ্ট্ৰিকশ্যন লাগি যায়। এবাৰ মোৰ এবাৰ নহয় কেইবাবাৰো মোৰ ভিডিঅ'ত মানে সেনেকৈ ভিডিঅ' ডিলিট কৰি কৰি দিছে ইউটিউবৰ ফালৰ পৰা। এবাৰ ছিটৰ পৰা ইটো ছিটৰ পৰা সিটো যাওঁতে মানে ভিডিঅ' সৰুকৈ ক্লিপ এডোখৰত ওলাই পৰে মানে, সেইটোতো ডিলিট কৰি দিলে। তাৰপিছতে এবাৰ এনেকৈ ড্ৰাইভিং ছিটত বহি আছিলেই, তেতিয়া মানে গাড়ীখন চলি থকা অৱস্থাত আৰু, তেতিয়াও একদম কাটি দিলে। একদম আৰম্ভণিতে নাকাটিছিলে নেকি, একদম আগতে মই দেখুৱা মনত আছে তাৰমানে আগতে এই আমনি কৰে ইয়াত বহে বুলি, কিন্তু এতিয়া কাটি কাটি দিয়ে ভিডিঅ'বিলাক পুৰা মানে ৰেষ্ট্ৰিকশ্যন বহুত কিবাকিবি, ইউটিউবত বহুত কিবাকিবি থাকে থাকে, সেইটো কাৰণে যি টি চিনবিলাক দেখাব নোৱাৰিয়ে মানে বেটা ভাগৰ গাড়ীত। আৰু আজি চাবলৈ গ'লে একদম ৰ'দো নাই বৰষুণো নাই, তথাপিতো ইমান গৰম নহয়, একদম ডেঞ্জাৰ গৰম, একদম গুপগুপাই আহিছে। তাতে মই চুলিখিনিও এতিয়া অহাৰ আগত ধুই আহিলোঁ, তিতা বুলিও বান্ধি থ'ব পৰা নাই ভালকৈ, এনেই সৰু কাছাৰ এটা মাৰি আহিছোঁ, একদম বহুত গুপগুপনি গৰম। চুলি তুলি কাটি মেলি ললোঁ, তাৰপিছত এতিয়া ঘৰলৈ বুলি গৈ আছোঁ। আৰু বেটা চুলি কটা টাইমত মানে কি বুলি ক'ম আৰু, প্ৰথমতে মোক ওচৰতে লৈ লৈছিলোঁ, তাৰপিছতে দেউতাকক ওচৰত দি দিলোঁ যে নকট ডেঞ্জাৰ চিঞৰি চিঞৰি কান্দিছে নহয়, একদম মানে কাণ একদম মানে কাণ ফালি যোৱা চিঞৰ মাৰিছে, তাত মানে কেইবাটাও ল'ৰা চিলিকাহঁতি মানে হাঁহি গৈছে। দেউতাকক ওচৰত দি পেলাই মানে মই খেল লগাই মেলি খেলাই আছোঁ, তাৰপিছতহে চুপচাপ আছে। আৰু এইটো কাটি দিলোঁ আমাৰ তাক লোকে চুলি দেখাই যায় বোলে বাবা ধুনধুন লাগিছে দি, তথাপিতো ভালকৈ কাটিব নিদিয়ে, এইবোৰ অকণমান মানে খেলি মেলি নিচিনা হয় হ'লেই, তথাপিতো আৰু পিন্ধিবা দিয়া বাবা। তাৰপৰা ময়ো বেছি নহয় ইমানখিনিমান তলত ইমানখিনিমান কাটি দিলোঁ, গোটেই ফাটিছে বেয়া হৈছে মানে বহুত ডেঞ্জাৰ বেয়া হৈ গৈছে, কি হ'ল সেইটো কাৰণে ময়ো অকণমান কাটি আহিলোঁ আজি। এনেইতো ক'বলৈ গ'লে বজাৰ আছিলে ভালেকেইটা কৰিবলৈ, কিন্তু বেটা মানে একদম চুলি তুলি লাগি গোটেই খচখচাই আছে, সেইটো কাৰণে সোনকালে ঘৰত গৈ পেলাই তাক গা চা ধুৱাই দিওঁগৈ। এতিয়া আৰু বাকী বজাৰ নকৰোঁ, বেলেগ এদিনাখনেই ওলাই আহিম বুলি ভাবিছোঁ আৰু।
তাকে আকো ঘর গবলা খানা সানা বনুয়া মেলা বহুত আকো আছে এবিলাক তাকে চাও যদি বহুত দিন মানে গাহরি আর কচুথুরি খোৱা নাই যদি দুইটা বস্তু পাও তেতিয়া হলে লৈ যাব লাগিব ঘর বনাই খাবলে বলি বহুত দিন মন গৈ আছিল গাহরি আর কচুথুরি খাবলে আৰু আমাৰ এতিয়া বাপেক পুতেক দুইটা গৈছে কিবা আপেল চাপেল ফল মূল অলপ বজাৰ কৰিবলৈ বুলি এইকেইটা বেটাহঁত এনেকৈ মানে ফল মূল চল মূল বুলি মানে খোৱা নহয় একো বহুত দিনৰ মূৰত কেতিয়াবা খায় কেতিয়াবা নাখায় সেইটো কাৰণে ইমান আমাৰ মানে ঘৰত আনি থোৱা নহয় আৰু আজি যিহেতু ওলাই আহিছোঁ সেইকাৰণে লৈ লওঁ আৰু খাই নাখাই পিছত দেখা যাব আপেল আৰু লেচু পালে লেচু ল'ম বুলি কৈছে কিন্তু মই যিমান দোকানবোৰত লেচু দেখিছোঁ গোটেই লেচুগাল কেঁচা কেঁচা সেইটো কাৰণে কৈছোঁ যদি ভাল ভাল পকা পকা দেখে তেতিয়াহে আনিবলৈ আৰু এটামান খাই চাবলৈ কৈছোঁ আগতে মানে টেষ্ট কৰি যাবলৈ আৰু তাকে কি কি আনে আনিব আৰু টাউনত পুৰা গাহৰি কচুথুৰি বিচাৰিলোঁ কিন্তু নাপালোঁ এটাও মানে গাহৰি আছিলে কেইবা জেগাতো কাটি থৈ দিয়ে কিন্তু মানে এটা জেগাত বহুত বেছি চৰ্বি এটা জেগাত চৰ্বিয়ে নাথাকে এটা জেগাততো একদম গোটেই সাৰে চালে লাগি থকা গাহৰি সেইটো কাৰণে গাহৰি লোৱা নহ'ল আৰু কচুথুৰিও বিচাৰি নাপালোঁ আজি ইমানেই বেড লাক তাৰপৰা ঘৰলৈ যাওঁগৈ বুলি ক'লোঁ আৰু সোনকালে তাৰপৰা ই একদম মৰাণৰ পৰা আহি মেলি খটখটি বুলি এডোখৰ তাতো বজাৰ বহে তাতো বিচাৰিলোঁ তাতো নাই একেবাৰে শাক যেনেকুৱা গাহৰি ওলাইছিলে নহয় নাখাওঁ বুলি ক'লোঁ তাৰপৰা সেয়াই ই ক'লে বোলে বাহিৰতে খাই আহোঁগৈ বুলি ক'লে তাৰপৰা বৰলুইটততো আমাৰ এনেও খাই থকা হয় আপোনালোকে দেখি আৰু মৰাণতো মৰাণত সেই কিচেন চিচেন ক'ৰবাত ক'ৰবাত যোৱা হয় কিন্তু বেলেগৰ ইমান জেগা চিনিও নাপাওঁ ভাল ক'ত মানে খাবলৈ কিবা কিবি খানা চানা ভাল হয় সেইকাৰণে ভাবিলোঁ নতুন জেগা এটালৈ যাওঁ বুলি মইতো ভবা নাছিলোঁ যাবলৈ বিচৰাও নাছিলোঁ বাৰু ই একদম লৈ আহিলে জবৰদস্তি এতিয়া গৈ আছোঁ নতুন জেগালৈ বহুত দিনৰ আগৰ পৰাই মানে ভাবি আছিলোঁ তাত খাম তাত এদিন সোমাম দেই বুলি বহুত কৈ থাকোঁ আৰু মাৰল ঘৰ বুলি আপোনালোকে চাগে কেতিয়াবা ফেচবুকে চেচবুকে দেখিবও পাৰে মানে তাত বহুত মন গৈ আছিলে তাত যাবলৈ খাবলৈ আজি এই ঘপককৈ আমাৰ প্ৰায়বিলাক মানে ডিচিশ্যন একদম ছাডেনলিয়ে লোৱা হয় এতিয়া ঘপককৈ তালৈ বুলিয়ে এতিয়া গৈ আছোঁ বোলো বেটাও শুই আছে বেগতে ইয়াৰ চোলা লৈ আহিছিলোঁ মই পাৰ্লাৰতে মানে খুলি মেলি সলাই দিম বুলি এতিয়া সলোৱা নহ'ল আৰু পাৰিলে তাত গৈ পেলাই সলাই দিম যদি বেছি অশান্তি পাই থাকে খালি এতিয়া মোহাৰি মেলি দিয়া হ'ল ইমান চুলি তুলি লাগি থকা নাই বাৰু তাকে গৈ লওঁ আৰু অহাৰ আগত এটা কথাই ভাবি আহিছিলোঁ ভিৰ হ'ব নালাগে যাতে বুলি আৰু প্ৰথম যেতিয়াৰ পৰা মানে এখন চাই আছিলোঁ তেতিয়া বহুত বেছি ভিৰ চিৰ নহৈছিলে কিন্তু আজিকালি বহুত ভিৰ হয় আৰু এইয়া এখন হৈছে মাৰল ঘৰ দেখিবলৈ একেবাৰে চিম্পল সৰু সুৰা কিন্তু এইবোৰ গাড়ী দেখিছে নহয় আগে পিছে ঢেৰ গাড়ী বহুত সৰু ন জেগাডোখৰ ফটোত যে বহুত বেলেগ দেখে কিন্তু ডাঙৰ ডাঙৰ দেখে ফালে আছে অঁ কৈছিলে ইয়াত বহুত ভিৰ হৈ আছে বুলি কেবিন চেবিনো খালী নাই দুটামান আছে একদম পুৰা গাঁৱৰ কেঁচা ঘৰ নিচিনা একদম তলত বহি খাব পৰা খালী হ'ব বুলি কৈছে লাহেকৈ আমি এনেই এইফালে চাবলৈ বুলি আহিলোঁ এডোখৰ বৰ ধুনীয়া জেগা নাই ন এই এনেই আহিছোঁ সেইফালে এটা খালী হ'ব হ'ল বুলি কৈছিলে এইফালে এটা ধৰি লওঁ বুম বুম বহুত দেৰি ৰৈ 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 এতিয়া পালোঁ এইটো ৰুমটো পুৰা বাঁহৰ টকৌপাতৰ একেবাৰে পুৰা গাঁৱলীয়া একদম মানে টকৌপাতৰ ঘৰত খোৱা ফিলটো লৈ পেলাই খাম আৰু এইফালে পিছে তলত ঢাৰি পৰা আছে ইয়াতে তলত বহি বহি খাব লাগে সেইফালৰ ৰুমকেইটা কেনেকুৱা কি আছে নাজানো আৰু যোনটো আছে সেইটো কেঁচা ৰুম এইটোতো পুৰা একদম গাঁৱৰ জুহালত খোৱা নিচিনা একদম চবফালে কেঁচা আৰু জুহালৰ নিচিনা এডোখৰ বনাই থৈ দিয়াও আছে নেকি ফটো দেখাব লাগিছিলে সেইটোত বেছি ভাল লাগে খালী এইটো বহুত ডাঙৰ তাত মানে ঢেৰ মানুহ আহিলে ভাল লাগিব আৰু এইকেইটা ডাঙৰে দুটা মানুহৰ কাৰণে বহুত ডাঙৰে হৈছে বাৰু অ' কি কৈছা নিমখ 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 খাইছা
নিমখ খাই নেকি চাও এইপিনে যা ইস গরম দিন বা রহা হলে বহুত ভাল লাগিলে হলে একদম মানে টকোপাটা ঘর না বহুত ঠান্ডা হল হলে খালি আজি বতরটোয়ে ঠান্ডা আছে ইমান কেনে গম পোৱা নাই আৰু এইফালে দেখিছো না এর মাটির কাপ দিছে পানি খাবলে ইমান কথা কি বুলি কৈছে বাও কি বুলি কৈছা কি বুলি কৈছা নো এটা ভাঙি থাকিব এটা পৰিলে জুম হৈ যাব এফালে আমাৰ খানাও আহিলে এয়া চিকেন এয়া পৰ্ক অবৰা নেপেলাব ৰবা এই এক ধৰি নমাই দিয়া নাই ঠিক কৰি বুলি দিয়া এইফালে আমার থালি এখন হৈছে ভেজ থালি দেখিছে নহয় কিমান বিলাক আইটেম আছে আর এইফালে আমার পর্ক এইফালে চিকেন এইফালে ডালি ও নো নো ইসাম টেবুলখন তলত বহি পেলাই খাবলে মানে বহুত ভাল লাগিছে মানে গাঁৱলীয়া গাঁৱৰ মানে ফিল হৈছে কিন্তু এটা কাৰণে বেয়া হৈ গৈছে চাপৰ যিহেতু হৈ গৈছে এইফালে বহি আছো এইটো ননমাই হল টেবুলৰ পৰা এই মামাম খোৱা বেটা তোমাক আহিখনত এই পেলাই দিব দেই পেলাই দিব দেই আজিকালি য'তে গ'লো আমাৰ একদম বেটাৰ তাণ্ডৱ বহুত চলে ইয়াৰ আগবাৰ কৃষ্ণচূড়াত দেখিছিলে আৰু যেনেকুৱা লেতেৰা কৰি থৈ আহিছিলে ইয়াতো একে অৱস্থা ঐ খেদাব ইয়াত আমাক এতিয়া খাই বৈ এতিয়া ওলাই আহিলোঁ বেটা এনেকুৱা শ্লাইড দেখে যে এটা চাইডে চিৰিত উঠি পেলাই এনেকৈ চুচৰি দিয়া শ্লাইডখনত উঠিবলৈ নাজানে এবাৰ দুবাৰ ধৰি পেলাই উঠাই দিলোঁ এবাৰ ঘূৰি নাই একদম আকৌ বাৰে বাৰে ঘূৰি গৈছে খোলা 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 বুজে বুজে টানা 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 তাৰপৰা এতিয়া খাই বৈ মেলি ওলাই গৈছোঁ মানুহ বহুত ভিৰি আমি এতিয়া ওলাই মেলি গৈ আছোঁ মানে যাব লৈছোঁ আৰু ইয়াত মানে ৰিভিউ কমেণ্টবিলাক মানে ফেচবুকে চেচবুকে বহুত পাই আছিলোঁ বহুত এক্সপেঞ্চিভ হয় খাবলৈ কোৱালিটি কোৱান্টিটি ঠিকেই আছে খালি এক্সপেঞ্চিভ এনেকৈ বুলি পাইছিলোঁ এতিয়াচোন দামবোৰ মানে ঠিকেই এতিয়া যেনেকৈ পৰ্ক কাৰীয়ে হওক বা ড্ৰাই ফ্ৰাই হওক 350-350 তেনেকৈ লয়েই য'তে হ'লেও খালি থালিখনৰ ইয়াত অকণমান দাম আইটেম বহুতেই দিয়ে বাৰু কিন্তু অকণমান থালিখন দাম আৰু বাকীবোৰতকৈ খাবলৈ ঠিকেই লাগিলে আৰু মানে কি হ'ল একদম চিম্পল খানা মানে বহুত চিম্পল মানে ঘৰত অকল আদা ৰচুনৰ বাহিৰে আমি কেতিয়াবা গৰম মছলা বা মিট মছলা অকণমান যেনেকৈ হ'লেও ছিটিয়াওঁ ইয়াত মানে সেইটো নাই একদম পুৰা চিম্পল পেট বেয়া চেট বেয়া একো নকৰে আৰু ইয়াত খালে এনেই বাকী হোটেল চোটেলবোৰত খাই আহিলে যেনেকৈ মানে অলপ পেট বেয়া কৰাৰ চান্স থাকে ইয়াত মানে সেইটো বস্তু নাই একদম পুৰা চিম্পল একেবাৰে ঘৰুৱা ষ্টাইলতে বনোৱা মানে বইল চইলবিলাকো কেনেকুৱা হ'ব সেইটো টেষ্ট কৰি নাচালোঁ বাৰু আমি সেই পৰ্ক আৰু চিকেন বেম্বো চুপ তেনেকৈ লৈছিলোঁ মানে খাবলৈ ঠিকে লাগিলে খালি একদম চিম্পল আৰু আমি আকৌ এতিয়া মছলা চছলা মানে খাই থকা নাই আমাৰ মুখকেইখন অকণমান জুতি বিচৰা মানুহ অকণমান হেগা হেগা নিচিনা লাগিছিলে তথাপিতো ইমান নহয় আৰু তথাপিও পাৰি আৰু ইয়াত চলি যায় আৰু এইখনেই হৈছে মাৰল ঘৰ মানুহ এনি টাইম ইয়াত ভিৰে লাগি থাকে মানে সেই
বেটর যে গোল গোল মুহা কেটা থাকে ধুনিয়া স্টাইলিশ তেন মুহা মো লোলে বহুদিন মানে বহুত আশা করে আসলো। তারপর আজি সুদিল আজি মানে যখন সুদিল বহুত বেশি দাম করলে সে কারণে তো লওয়া নহল। তারপরে আক যখন চকি ললো সেইখান লওয়ার পশত মানে যেটা আগবাড়ি অল্প আছো অল্প আগবাড়ি অহার পিছন আরো এখন দোকান আছে মানে তাত মানে ইনে দামটো সুদু বলে সুদিল মানে এত আমি যে দাম করেছিল মানে ইমান দাম দিয়ক বলে নিদিয়ে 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 মানে সে কারণে আমি ভাবিলো কি দাম লয় আছে কি সেই কারণে নিদিলে বলে। তারপর লয়ে পেলে আহিল যেটা ইয়ার আগর দোকানখন সুদিছো মানে ইমান কমত কই দিলে না আমার মানে উদিতটা মূর্চুর গরম হয়ে গেলগে আর প্রায় আমার হেনকা ঠক খুয়া মানে হয়ে একদম আমি মানে কি হয় সেখন সুদিল আকো গাড়িখন লো পেলে আকো আগত মানে এখন সুদু বলে তেনেকে নাহিল কারণ একে দাম হব পারে বা সেখন কম সেখন বেশি হবও পারে হেনকা বলে ভাবিল কিন্তু উল্টাটো হয়ে থাকলে দাম বই পেলে ললো আগরখন সুদিছোগে একদম কম দাম হয়ে গেল। আর আমার এটা নামি গেছে পান আনবলে বলে কারণ ভাতটো খাই উঠি তামোল পান কিবা এখন খাবলে নপালে মুখখন ভাল লাগি না থাকে এইটা নামি গেছে এই পান চান আনবলে বলে রই ফেলে আমার বেটা বেটা কি কইছা কি কইছা তুমি চিচি চিচি কইছা আমি এটা ভাত পানি খাই মেলি আজরি হয়ে ললো সেইবিলাক ভিডিও নকরিল কারণ বহুত বেশি দীঘলীয়া হয়ে যাব ভিডিওটো। আর কি হল মোট ফোনের চার্জ একেবারে নাই 8% মান আছেগে মায়ে ফোন করেছিল মা লগত পাতি আছিল দেতায় মানে এক ঘন্টা ওসরা মানে মানে এনে কি করেছে ভাত খালে খুব বেশি 10 মিনিট মান পাতিছিল নাকি দেতায় মানে ফোন নিদিয়ে লই ললে একদম ইয়াং ইউং ইয়াং কিনো কয়ে যে মুঠতে এইফালে মাও ফোন কাটিবলে বেয়া পাইছে মানে ইমান ই কথা পাতি আছে পুরা এক ঘন্টা দেড় ঘন্টা ওসরা কথা পাতি আসলে মানে ইয়ার ফলের পর কি কি কয়েছে কয়েছে আর এইটা ফোন ললো লই মেলি আর বেটা মানে 7টা সাড়ে 8টা বজাতে জলপান খাইছিল তারপরে ভাত নোখোয়াকে শুই যাব বলে ভাবছিল টোপনি গেছিলগে কিন্তু এটা উঠিলে যেহেতু সেই কারণে আকো তার কারণে খানা এটা বনাই ললো আর সেই বেটাকে এটা খুবলে বলে লোসো আর সময়ও আমার 10টা বাজি গল ভিডিওটা আরো বেশি দীঘলীয় নকরো এতে সামরিছো আর আজি আমার রাতিলে হয়তো আলহী অহা কথা আছে মানে মাহি লড়ো আহিম বলে কেছে কিন্তু আহে নাহে গম পা নাই আর আহিলে রাতিলে আহিব অকনমান তার দেরি হব কাম আসলে আর বিশেষ একটু দীঘল নকরো কাইলে কাইলে আকো নেক্সট মানে কাইলে বলে হয় নেক্সট ভিডিও করি নেক্সট ভিডিওত মো কবলগা কথা কেনামান আছে কিছু কথা লই পেলে নেক্সট ভিডিও বনাম আর আজিলে ভিডিওটি এতে সামরিলো ভাল লাগিলে আপনাদের লাইক কমেন্ট করে দিব নতুন যিসকলে মোৰ ভিডিওটো চাইছে সাবস্ক্রাইব করে দিব পুনৰ লগ পাম আপোনালোকক নতুন এটা ভিডিও আজিলে বাই বাই।